বুকুখনত প্ৰতিধ্বনি তোলে শিৰোনাম। তোমাৰ নিতুল গানবোৰে মনৰ নিদানত বুকুখনত প্ৰতিধ্বনি তোলে। তোমাৰ অনামিকাৰ হাঁহিত মুকুতামণি ভৰিলেও মনবোৰ মায়াৰ অচিনা দেশলৈ উৰা মাৰে। মনৰ শিলাখন উৰুৱাই উৰুৱাই মায়াবী ৰাতিটো উজাগৰাই থাকোঁ। তোমাৰ সুৰৰ লহৰত সাগৰৰ তলিত শুবৰ মন যায়। তোমাৰ যাদুকৰী গীতবোৰৰ প্ৰতিটো শব্দ প্ৰতিটো বৰ্ণই জীপাল কৰি ৰাখে আমাৰ মন অৰণ্যৰ হৃদয়ৰ অৰণ্য। এন্ধাৰৰ সৈতে বহুদিনৰ আপোন মনটোকো তোমাৰ নিতুল গানবোৰে জীয়াই থকাৰ সান্তনা দিয়ে সাহস আৰু প্ৰেৰণা। তোমাৰ কবিতা তোমাৰ গীতবোৰত বিচাৰি পাইছিলোঁ মানৱতাবাদ, দিছিলা মানুহক ভাল পোৱাৰ মন্ত্ৰ। তুমিতো কৈছিলা মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা। সঁচাই তুমি কাঞ্চনজংঘা, তুমি আমাৰ স্বাৰ্থ, তুমি জনকণ্ঠ, তুমি সামিলশী। তুমি যে নাই ভাবিবই নোৱাৰোঁ, অবিশ্বাস্য, অকল্পনীয়। তুমি নথকাৰ অনুভৱে বুকুখনত বিষাদৰ বেদনাই আগুৰি ধৰে। তোমাৰ ভাষাবোৰক বুজি পোৱা, ভাল পোৱা সেউজীয়া ধৰণীৰ গছ লতিকা, চৰাই চিৰিকটি জন্তুবোৰো আকাশলৈ চাই অশ্ৰু নিগৰাই তোমাৰ সৈতে কথা পতা দেখিছোঁ। তোমাৰ পাৰ্থিৱ শৰীৰটোহে মহাপ্ৰস্থান কৰিছে, কিন্তু তোমাৰ আত্মা আমাৰ প্ৰতিজনৰ বুকুৰ কোমালত জীয়াই আছে। পৃথিৱী থকালৈকে তুমি থাকিবা আমাৰ হিয়াৰ দাপোনত। আমাক তুমি এতিয়া জোনবাই দেশত কেনেকৈ আছা? জোনবাই দেশত থাকিলেও আমি কিন্তু সোণাপুৰলৈ যাম, তোমাৰ কাষত বহি যাম, মায়াবিনী ৰাতিৰ বুকুত দেখাবলৈ তোমাৰ ছবি। তেতিয়া তুমি নাগাবা মই নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ, সেইদিনা তোমাৰ অশ্ৰুৰ নিগৰিবনে বুলি কোৱা। কোনে ক'ব তুমি নথকাৰ কথা? তুমি প্ৰতি পলতেই থাকিবা আমাৰ ৰক্ত প্ৰবাহত, আমাৰ শ্বাস নিশ্বাসত। আমাৰ বাবে তুমি আকাশ চুবৰ বিচৰা ইউকেলিপ্টাছ গছৰ দৰে ওখ হৈ থাকিবা, আকাশৰ দৰে বিশাল, সাগৰৰ দৰে গভীৰ হৈ থাকিবা। তুমি হিমালয়ৰ সিপাৰে থাকিলেও আমি কিন্তু সোণাপুৰলৈ যাম, তুমি সোণাপুৰতেই থাকিবা। সোণাপুৰৰ প্ৰকৃতিৰ বুকুত তোমাক অকলে থাকিব নিদিওঁ নহয়, আমিবোৰে অমানিশাটো সাৰে থাকিম প্ৰতিনিয়ত প্ৰতিপলত। সোণাপুৰৰ সেউজীয়া বননিত বহি তোমাৰ ৰ'দৰ চিঠিত পঢ়িম, শব্দহাৰা সময়তো তোমাৰ কবিতাৰ ছন্দ, গানৰ সুৰত সুৰ মিলাই মিলাই তোমাৰ কাষত ধুমুহাৰ নিশাৰ গভীৰ এন্ধাৰতো এমুঠি পোহৰ হৈ থাকিম। তুমি সাৰে থাকিবা দেই। সোণাপুৰৰ সেউজীয়া পৃথিৱী, তুমি আৰু আমি বিলীন হৈ গাই যাম তোমাৰ এই গীতবোৰ। তুমিও গাবা অমানিশা সাৰে আছোঁ, আৰু তেতিয়া সোণাপুৰত আমিবোৰে মায়াবিনী জুৰিম। তেতিয়াই তুমি চৌপাশত প্ৰতিধ্বনি শুনিবা, জয় জুবিন দা, জুবিন দা অমৰ হওক। ধন্যবাদ।